হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে বৰা চাউলেৰে বনোৱা পুডিঙৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। বিহুৰ পিছত ৰৈ যোৱা বৰা চাউলেৰে এই পুডিংটো আপোনালোকে বনাব পাৰে আৰু মাত্ৰ 3টা বস্তুৰে এই পুডিংটো বনাব পৰা যায়। কেতিয়াবা ব্ৰেকফাষ্টত বা গধূলি বৰা চাউলেৰে জলপানবিধ খাবলৈ খুবেই ভাল লাগে। আশা কৰোঁ আপোনালোকে বৰা চাউলৰ জলপানৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বৰা চাউলৰ পুডিং বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই বৰা চাউল আধা কাপতকৈ অলপ বেছি পৰিমাণত লৈছোঁ। এইখিনি মই 4জন মানৰ জোখাৰে বনাম। এতিয়াই চাউলখিনি ভালদৰে ধুই পানীত ভিজাই থ'ম। এয়া বৰা চাউলখিনি মই এৰাতিৰ বাবে পানীত ভিজাই থৈ দিছিলোঁ। এইখিনি এতিয়া পানীখিনি ভালদৰে চেকি অলপ সময়ৰ বাবে থৈ দিম। বৰা চাউলৰ পানীখিনি ভালদৰে এবাৰ চেকি ল'লোঁ। তেনেহ'লে আজি ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। এইফালে কেৰাহীত 3 কাপ গাখীৰ বহুৱাই দিছিলোঁ। এইখিনি উতলি আহিব ধৰিছে। এতিয়া গেছৰ জুইটো কমাই দিছোঁ। গাখীৰখিনিত বৰা চাউলখিনি দি ল'ম। এইখিনি এতিয়া গেছৰ কম জুইত অলপ দেৰি সিজি থাকিব দিম। মাজে মাজে হেতাৰে অলপ অলপ লৰাই আছোঁ। এয়া বৰা চাউলখিনি প্ৰায় 10 মিনিটমান সিজাই ল'লোঁ। এইখিনি দেখিছেনে, সিজি সিজি মিশ্ৰণটো ডাঠ হৈ পৰিছে। গাখীৰখিনিও ডাঠ হৈ পৰিছে। এতিয়া ইয়াতে 8 চামুচমান চেনি দি ল'লোঁ। এইখিনি এবাৰ মিলাই লৈছোঁ। ইয়াতে চেনিৰ পৰিমাণটো আপোনালোকে সোৱাদ অনুসৰি অলপ কম বা বেছি কৰি দি ল'ব পাৰে। এই মিশ্ৰণটো এতিয়া আৰু অলপ ডাঠ হোৱালৈ উতলাই ল'ম। এইখিনি কিন্তু এতিয়া ঘন ঘনকৈ লৰাই থাকিব লাগিব, নহ'লে বৰা চাউলখিনি কেৰাহীতলিত লাগি ধৰিব পাৰে। আৰু 5 মিনিটমান উতলাৰ পিছত চাওক, মিশ্ৰণটো আগতকৈ আৰু ডাঠ হৈ আহিছে। চাউলখিনিও ভালদৰে সিজি গৈছে। এইখিনি আৰু উতলাই থাকিব নালাগে। গেছটো অফ কৰি দিছোঁ। এতিয়া ইয়াতে 4 চামুচমান নাৰিকলৰ গুড়ি দি ল'লোঁ। এইখিনিও ভালদৰে এবাৰ মিলাই ল'ম। ইয়াতে আপোনালোকে কিন্তু নাৰিকলৰ গুড়ি দিব নোখোজিলে নিদিয়াকৈ এনেও বনাব পাৰে। নাৰিকল অলপ দি ল'লে বৰা চাউলখিনি খাবলৈ আৰু বেছি সোৱাদ লগা হ'ব। এতিয়া বৰা চাউলৰ এই মিশ্ৰণটো ভালদৰে ঠাণ্ডা হ'বলৈ থৈ দিম। ঠাণ্ডা হোৱাৰ পিছত এইখিনি আৰু ডাঠ হৈ পৰিব। এইফালে পেন এখন গেছত বহুৱাই দিছোঁ। ইয়াতে 5 চামুচমান চেনি বহলাই দি ল'লোঁ। চেনিখিনিত 1 চামুচমান পানী এইদৰে ছটিয়াই দি লৈছোঁ। এতিয়া চেনিখিনি গেছৰ কম জুইত গলাই কেৰামেল কৰি ল'ম। এইখিনি নিজে নিজে গলি পাতল ৰঙচুৱা হৈ আহিব। হেতাৰে লৰাব নালাগে আৰু গেছৰ জুইটো কমাই থোৱা আছে। এয়া চাওক, 1 মিনিটমানৰ ভিতৰতে চেনিখিনি গলি ধুনীয়া ৰঙচুৱা ৰঙৰ হৈ পৰিছে। এইখিনি কিন্তু ডাঠ ৰঙচুৱা হোৱালৈ উতলাই থাকিব নালাগে, মাত্ৰ পাতল ৰঙচুৱা হ'লেই হ'ল। বেছি ডাঠ ৰঙচুৱা হ'লে কিন্তু চেনিখিনি তিতা তিতা লাগিব। এইখিনি এতিয়া গৰমে থাকোঁতে লগে লগে ব্যৱহাৰ কৰিম। এয়া ষ্টিলৰ বাচন এটাত চেনিৰ কেৰামেলখিনি গৰমে গৰমে দি লৈছোঁ। এইখিনি এইদৰে বাচনটোৰ তলিত চাৰিওফালে ঘূৰাই ঘূৰাই বহলাই দি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। কেৰামেলখিনি এতিয়া ঠাণ্ডা হ'বলৈ থৈ দিম। 5 মিনিটমানৰ ভিতৰতে কেৰামেলখিনি ঠাণ্ডা হৈ বাচনটোত লাগি ধৰিছে। এইখিনি চাওক, টান টান হৈ পৰিছে। এতিয়া 2 টোপালমান ঘি লৈছোঁ। এইখিনি বাচনটোত অলপ অলপ লগাই দিছোঁ। বাচনটোৰ ওপৰৰ ফালটোত ঘিখিনি এবাৰ সানি লওঁ। ইয়াতে আপোনালোকে ঘিৰ সলনি অকণমান ৰিফাইন তেল সানি ল'বও পাৰে। এতিয়া আগতে সিজাই লোৱা বৰা চাউলৰ মিশ্ৰণটো অলপ অলপকৈ বাচনটোত দি লওঁ। এয়া দেখিছেনে, বৰা চাউলখিনি ঠাণ্ডা হোৱাৰ পিছত আৰু অলপ ডাঠ হৈ পৰিছে। এইখিনি এতিয়া চামুচ এখনেৰে এইদৰে হেঁচি হেঁচি বহলাই দি লওঁ। এয়া বৰা চাউলখিনি শেষত হাতেৰে এইদৰে অলপ হেঁচি হেঁচি মিলাই দিছোঁ। এতিয়া এইখিনি মিহি মিহি হৈ পৰিছে। এইখিনি এতিয়া ভাপত এবাৰ সিজাই লওঁ। এইফালে কেৰাহী এটাত পানী অলপ উতলিবলৈ দিছিলোঁ। এয়া ষ্টেণ্ড এডাল কেৰাহীটোৰ মাজত দি লৈছোঁ। এতিয়া বৰা চাউল দি লোৱা বাতিটো ষ্টেণ্ডডালৰ ওপৰত দি লওঁ। এতিয়া এখন ষ্টিলৰ প্লেটেৰে বাচনটো ঢাকি দিছোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি 15 মিনিটমান গেছৰ কম জুইত ভাপত সিজি থাকিব দিম। 15 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ।
এয়া ষ্টিলৰ প্লেটখনো গৰমে আছে বাবে সাৱধানে আঁতৰাই লৈছোঁ। এয়া চাওক আমাৰ বৰা চাউলৰ পুডিংখিনি ধুনীয়াকৈ ছেট হৈ গৈছে। এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম। এয়া বৰা চাউলৰ পুডিংটো ঠাণ্ডা হোৱাৰ পিছত ফ্ৰিজত 1 ঘণ্টামান সময়ৰ বাবে থৈ দিছিলোঁ। এইখিনি এতিয়া উলিয়াই ল'ব পৰা হৈছে। চুৰি এখনেৰে এইদৰে ঘূৰাই ঘূৰাই পুডিংটো বাচনটোৰ পৰা অলপ অলপ এৰুৱাই লৈছোঁ। এয়া প্লেট এখন ওপৰত দি বাতিটো এইদৰে উলটাই দি লওঁ। এয়া চাওক পুডিংটো বঢ়িয়াকৈ ওলাই আহিছে। পুডিংটো দেখিছেনে খুব ধুনীয়া এটা কেৰামেলৰ ৰঙচুৱা ৰং আহিছে। এইখিনি এতিয়া চুৰি এখনেৰে কাটি লওঁ। এয়া চাওক বৰা চাউলৰ পুডিংটো দেখিবলৈ কিমান ধুনীয়া হৈছে। কেৰামেলৰ সোৱাদৰ এই পুডিংটো কিন্তু খাবলৈও খুবেই সোৱাদ লগা হয়। এই পুডিংটো আপোনালোকে অলপ গাখীৰ বা ক্ৰীমৰ সৈতেও খাব পাৰে আৰু এনেও খাবলৈ কিন্তু খুবেই সোৱাদ লাগে। তেনেহ'লে বৰা চাউলৰ এই ৰেচিপিটো আপোনালোকেও এনেদৰে বনাই খাই চাব পাৰে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।